আজি পখতনং চতিয়া বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী বাণেশ্বৰ বসুমতাৰী আজি এখন বিশাল বাইক ৰেলী লৈ নিৰ্বাচনী প্ৰচাৰ চলায়। আহক চাওঁ তেওঁ কি ক'লে। আমাৰ সংবাদদাতা আছাদুল্লাহ খানৰ ৰিপৰ্টত। মইতো কাম কৰা মানুহ, মই 5 বছৰ যিমান কাম কৰিছিলোঁ মোৰ আধা পদ্ম আজোকে কৰা নাই, গতিকে মই জিকিলে কাম কৰিম ৰাইজক। ছাৰ আপোনাৰ জয় হোৱাটো কিমান পাৰ্চেণ্ট? 100%।